আশা আছিলে মই যাতে ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়িম আৰু মোৰ সেই নাটক আৰু থিয়েটাৰৰ যোনখিনি অভিনয় কৰা হেৰি আশা লৈ মানে শিক্ষা গ্ৰহণ কৰিম বুলি মই ডিব্ৰুগড় ইউনিভাৰ্চিটিলৈ গৈছিলোঁ। আৰু মই যেতিয়া 28 তাৰিখে মই তাত প্ৰথম ভৰি খোজ দিছিলোঁ আৰু গৈ পেলাই মই খুবেই আনন্দিত হৈছিলোঁ যে মহাবিদ্যালয়ত মই শিক্ষা গ্ৰহণ কৰিবলৈ আহিছোঁ। আৰু সেইদিনা ৰাতি মোক দাদা এজনে মোক ৰুমৰ ভিতৰত মানে বন্ধ কৰি থৈ গৈছিলে যাতে মোৰ বেলেগ কোনো আহি পেলাই মোক ডিষ্টাৰ্ব নিদিয়ে। একদম প্ৰথম আহিছোঁ মই হোষ্টেলত আৰু তাৰ দ্বিতীয় দিনা যেতিয়া মই গৈছিলোঁ তেতিয়া মোক বাহিৰৰ পৰা লগ কৰা নাছিলে, কিন্তু সেইদিনা দুজন আহিছিলে আকৌ দাদা আহি পেলাই মোক কমেও 10:30-11টা মোক কুঁৱাৰ পৰা উঠাই পেলাই আন এটা ৰুমলৈ লৈ গৈছে। লৈ গৈ পেলাই সিহঁতে যোনটো ৰুমত মানে মদ চদ খাই আছিলে আৰু গোটেই ভাং চিগাৰেট এইবিলাক খাই আছিলে, আৰু তেতিয়া মোক বিভিন্ন ধৰণৰ প্ৰশ্ন কৰা হৈছিলে আৰু বহুতো মানে এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে যোনখিনি উত্তৰ মই দিবলৈ সক্ষম হোৱা নাই। আৰু সেইটো কাৰণে মানে মোক বহুত গালি দিছিলে আৰু মানে বেয়া বেয়া শব্দৰ প্ৰয়োগ কৰিছিলে। আৰু তেতিয়া মই বহুতে মানে ভয় খাইছিলোঁ যে মোক কি হ'ব এতিয়া কি কৰিব তেওঁলোকে। আৰু তেতিয়া মোক মানে আৰু কৈছিলে ডেগ আছিলে তেতিয়া, সেই ডেগটো আৰু আইনা চাইনা আছিলে পূৰা ভাঙিছে, ভাঙি পেলাই এটা এটাকৈ মোক বুটলিব দিছে। আৰু তেতিয়া সিহঁতে যেতিয়া মদ খাবলৈ লৈছে গিলাচত পানী আনিবৰ কাৰণে মোক মানে বাৰে বাৰে তললৈ বিল্ডিঙৰ ওপৰত টপ ফ্ল'ৰত আমি আছিলোঁ আৰু তেতিয়া তলৰ পৰা পানী আনিবলৈ কাৰণে মোক বাৰে বাৰে আপ ডাউন কৰাইছিলে, কমেও 6-7 আপ ডাউন কৰাইছে। তেতিয়া মই যেতিয়া বাৰে বাৰে আহিছোঁ মানে মোৰ ভৰি চৰি বিষাই গৈছে কাৰণ গোটেই ৰাতিটো মোক তেনেকৈ থিয় কৰি ৰাখিছে। আৰু তেতিয়া মদত পানী ঢালি দিছোঁ আৰু যেতিয়া চিগাৰেট চিগাৰেট খাই পেলাই গোটেই ধোঁৱা চোৱা গোটেই ৰুম হৈ আছে মানে মানে উশাহ ল'বলৈ মানে মানে বাৰে বাৰে কাহ চাহ উঠি গৈছে। আৰু তেতিয়া মোক বিভিন্ন আৰু এনেকুৱা এটা জঘন্য কাণ্ড কৰিছে যোনটো মই মানে আপোনালোকৰ ওচৰত ক'বলৈ মানে পৰা নাই। আৰু এনেকুৱা ধৰণৰ মানে বিভিন্ন মানে অত্যাচাৰ মানে সিহঁতে তেওঁলোকে মোৰ কৰিছে। যিখিনি হৈছে ল'ৰাৰ হৈ মই ক'বতো মানে নোৱাৰোঁৱেই। মই জে এম চি এইচত এডমিট হৈ আছিলোঁ, মোৰ শৰীৰটো বিৰাট অসুস্থ হয় আৰু এতিয়াও মই চিভিলৰ পৰাই আহিছোঁ। আৰু সি মানে এটা কথাৰ কাৰণে ঘূৰি আহিবলগীয়া হ'ল, এটাই ৰেগিং, সি ৰেগিঙৰ মানে তাক বহুত অত্যাচাৰ কৰিছে, গোটেই ৰাতি তেনেকৈ কৰিয়েই ৰাখিলে। আৰু সেইটো কাৰণে সি যেতিয়া কান্দি কান্দি ৰাতিপুৱা ফোন কৰিছিলে তেতিয়া মাকে কৈছিলে মইতো নাই, মই গুৱাহাটীতে আছোঁ। তেতিয়া মাকে ক'লে তই গুচি আহ, তেতিয়াহ'লে সি তেতিয়া গুচি আহিছে ৰাতি 1:30-2 বজাত আহি পেলাই ছটিয়া পাইছে। সেইখিনিয়ে কওঁ। মোৰ ল'ৰাক মানে বহুত আশা আৰু সপোন দি পঠিয়াইছিলোঁ তাক যেতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি মানে আগবাঢ়ি ভাল মানুহ হৈ ওলাই আহে, কিন্তু সেই আশাখিনিয়ে মানে গোটেই ৰেগিং বোলা বস্তুটোৱে শেষ কৰি পেলালে। আৰু বহুত কষ্টৰ মাজেৰে তাক আগবঢ়াই নিছিলোঁ, পঢ়াই নিছিলোঁ। এতিয়া সেই ৰেগিং কৰাৰ কাৰণে সি ঘৰলৈ আকৌ উভতি আহিবলগীয়া হ'ল। আৰু মানে এইটোৱে চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ যাতে ৰেগিং বোলা বস্তুটোৱে যাতে উঠাই দিয়ে চৰকাৰে, আৰু যাতে কোনো এনেকুৱা দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে যাতে উভতি কান্দি পেলাই উভতি ঘৰলৈ আহিব নালাগে, সেইটোৱেই অনুৰোধ কৰিছোঁ আৰু।